সকলোতকৈ ডাঙৰ খবৰ, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন অসুস্থ হৈছে, এইমছত ভৰ্তি কৰোৱা হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনক। সকলোতকৈ ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো, ব্ৰেকিং নিউজ, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন অসুস্থ, এইমছত ভৰ্তি কৰোৱা হৈছে নিৰ্মলা সীতাৰমনক, ডাঙৰ খবৰ এই মুহূৰ্তৰ। কি ৰোগত আক্ৰান্ত হৈছে সেই সন্দৰ্ভত সবিশেষ তথ্য এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই, কিন্তু বিশেষজ্ঞ চিকিৎসকে বৰ্তমান চিকিৎসা আৰম্ভ কৰিছে এইমছত, নতুন দিল্লীৰ এইমছত চিকিৎসা আৰম্ভ কৰিছে নিৰ্মলা সীতাৰমনৰ। ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো যে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন অসুস্থ, 12 বজাত এডমিট কৰোৱা হৈছে নতুন দিল্লীৰ এইমছত। নতুন দিল্লীৰ এইমছত 12 বজাত ভৰ্তি কৰোৱা হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীক। কি ৰোগত আক্ৰান্ত হৈছে এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই, যদিও তেওঁৰ স্বাস্থ্য বৰ্তমান সুস্থিৰ বুলি জানিব পৰা গৈছে। বিশেষজ্ঞসকলে চিকিৎসা চলাই আছে। দিনৰ 12 বজাত এইমছত ভৰ্তি কৰোৱা হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনক। ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন অসুস্থ, এইমছত ভৰ্তি কৰোৱা হৈছে। ৰোগ সন্দৰ্ভত সবিশেষ তথ্য এই মুহূৰ্তলৈকে লাভ কৰা নাই, কিন্তু প্ৰাইভেট ৱাৰ্ডত আছে নিৰ্মলা সীতাৰমন। কেন্দ্ৰীয় বিত্তমন্ত্ৰী 63 বছৰীয়া নিৰ্মলা সীতাৰমন বৰ্তমান অসুস্থ আৰু নতুন দিল্লীৰ এইমছত তেওঁক ভৰ্তি কৰোৱা হৈছে, চিকিৎসা বৰ্তমান চলি আছে। কি ৰোগত আক্ৰান্ত হৈছে সবিশেষ তথ্য এই মুহূৰ্তলৈকে প্ৰকাশ কৰা নাই এইমছ কৰ্তৃপক্ষৰ ফালৰ পৰা, কিন্তু প্ৰাইভেট ৱাৰ্ডত বৰ্তমান নিৰ্মলা সীতাৰমনৰ চিকিৎসা বৰ্তমান চলি আছে।